নমস্কাৰ আপোনালোকৰ আগত আজি এটা কোভিডৰ নতুন ভিডিঅ' লৈ আহিছো আপোনালোকে যিহেতু জানে ভাৰতবৰ্ষৰ লগতে অসমতো কোভিডে মহামাৰীৰ ৰূপ লৈছে সেই দেখি কোভিড যিহেতু উশাহ নিশাহৰ জৰিয়তে হাওঁফাওঁতেই সৃষ্টি হয় তাৰ হাওঁফাওঁৰ কাম সক্ৰিয় কৰি তুলিবলৈ এই কোভিড নিৰাময় কৰিবলৈ আমাৰ দুটা কাম আছে এটা হৈছে খাদ্য এটা হৈছে ব্যায়াম তাৰে এটা ভাগ ব্যায়ামক আজি আমি আপোনালোকৰ আগত দেখুৱাম আমাৰ হাওঁফাওঁটো সকলোকো সক্ৰিয় কৰি ৰাখিবলৈ হ'লে আমি 5 ছেকেণ্ড দীঘলকৈ উশাহ লৈ পেলাই এৰি দিব লাগে মোৰ লগতে আপোনালোকেও কিন্তু কৰিব এইটো আহকচোন আকৌ উশাহটো লওঁ আৰু এৰো উশাহ ল'ব এৰিব উশাহ ল'ব এৰিব উশাহ ল'ব এৰিব উশাহ ল'ব উশাহ এৰিব এতিয়া আৰু এটা ব্যায়াম আহকচোন দুই হাত মেলি দিয়ক উশাহ ল'ব এৰি দিব উশাহ ল'ব এৰি দিব এবাৰ এইটো হাত উশাহ ল'ব এৰি দিব আহকচোন আৰু এটা উশাহ ল'ব এৰিব আকৌ এইখন হাত আমি এনেকৈ ব্যায়াম কৰি হাওঁফাওঁটো সবল কৰি ৰাখিব লাগিব যাতে আমি কোভিডক হৰুৱাব পাৰোঁ আজিলৈ ইমানতে সামৰিছোঁ মোৰ এই ব্যায়ামকেইটা চোৱাৰ বাবে আপোনালোকক ধন্যবাদ আৰু নেক্সট ভিডিঅ'লৈ আকৌ আহিম